গোলাঘাটৰ মৰঙিত বন্যহস্তীৰ আক্ৰমণ হাতীৰ আক্ৰমণত গুৰুতৰভাৱে আহত হয় এজন ব্যক্তি আহত লোকজনৰ নাম হৈছে তনুৰাম গোৱালা আহত গোৱালাক শহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু গোলাঘাটৰ মৰঙিৰ আমি পৰিবেশ দেখুৱাইছো গোলাঘাটৰ মৰঙিত এনেদৰে বন্যহস্তীৰ এই উপদ্ৰৱ আৰু বন্যহস্তীৰ আক্ৰমণত এজন ব্যক্তি আহত হৈছে বুলিও জানিব পৰা গৈছে আমি ইয়াৰ দৃশ্যংক দেখুৱাইছো সক আঘাতপ্ৰাপ্ত ব্যক্তিজনক বৰ্তমান গোলাঘাট কুশলকৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে